নমস্কাৰ বন্ধুসকল ইজি ৰেচিপিলৈ আপোনালোক সকলোকে স্বাগতম জনাইছো বন্ধুসকল আজি মেক্ৰেল ফিছৰ স্যান্ডউইচ বনাম বন্ধুসকল মেক্ৰেল ফিছ স্যান্ডউইচ বনাবলৈ পোনপ্ৰথমে আমাক লাগিব মেক্ৰেল ফিছ আৰু লগতে লাগিব মেয়নিজ সস বহুত ইম্পৰ্টেন্ট হয় এটো স্যান্ডউইচত আৰু লগতে লাগিব ব্ৰেড আৰু লাগিব পিয়াজ লাগিব আদা ৰসুন এবোৰ কিবা কিবি আৰু ঢেৰ লাগিব চাহক কেনেকুৱানো হয় আজিৰ মেক্ৰেল ফিছৰ স্যান্ডউইচ তিনটা মিডিয়াম সাইজৰ মেক্ৰেল ফিছ বইল কৰি লওঁ লগতে নিমখ অকমান এড কৰি দিম কমেও 20 মিনিট মান বইল কৰিম মেক্ৰেল ফিছ 100% বইল হৈ গল গাইস নেক্সট স্টেপ হল মাছখিনি বনলেছ কৰা সৰু সৰু কাইটখিনি গুছাই লওঁ নহলে খাওতে বেয়া লাগে খাবলৈ সো ভালকৈ গুছাই লওঁ বন্ধুসকল মেক্ৰেল মাছ নাপালে আপোনালোকে বেলেগ মাছো ইউজ কৰিব পাৰিব খালি ভালকে বনলেছ কৰি দিলেই হ'ব এনেকুৱা একো নীতি নিয়ম নাই কি অকল মেক্ৰেল মাছই দিব লাগিব আপোনাৰ লগত যি মাছ আছে তাকে দিলেই হ'ল খালি বনলেছ কৰিব লাগিব ভালকে গাইস বনলেছ কৰা হৈ গল গাইস নেক্সট স্টেপ টু হল 1 চামুচ তেল গৰম কৰি ললো এতিয়া মিহিমিকৈ কাটা পিয়াজ মিডিয়াম সাইজৰ পিয়াজ আৰু মিহিমিকৈ কাটা বিলাহী মিডিয়াম সাইজৰ বিলাহী অকমান সময় 2 পৰা 3 মিনিট সময় এনেকৈ ভাজি লওঁ এচামুচ মিহিমিকৈ কাটা আদা ৰসুন 2 পৰা 3 মিনিট সময় লো ফ্লেমত ফ্ৰাই কৰি লওঁ সোৱাদ অনুসৰি নিমখ অকমান মই আধা চামুচ নিমখ দিছো আৰু লগতে দিম হোৱাইট পেপাৰ আধা চামুচ দুটামান কেঁচা জলকীয়া মিহিমিকৈ কাটি দিছো এতিয়া মোৰ মিত্ৰ ধনিয়া পাত অকমান কাটি দিছো এতিয়া এড কৰিম অকমান আগতে যে আমি বনলেছ কৰি থৈছিলো মেক্ৰেল ফিছ এড কৰি ললো অকমান সময় এনেকৈ ভাজি লওঁ মেক্ৰেল ফিছ স্যান্ডউইচৰ মছলা ৰেডি হৈ গল এতিয়া মেয়নিজ সসৰ লগত মিক্স কৰি লওঁ এতিয়া 2 চামুচ মেয়নিজ সস এড কৰিম মেয়নিজ সস নিজে বনোৱা হয় বন্ধুসকল মেয়নিজ সসৰ ৰেচিপিটো আপোনালোকক লাগিলে মোক কমেন্ট বক্সত কমেন্ট কৰিব মেক্ৰেল ফিছৰ মছলা আৰু মেয়নিজ সস ভালকৈ মিক্স কৰি লওক সস অকমান কম হল 1 চামুচ মান এড কৰি দিওঁ এতিয়া ভালকৈ মিক্স কৰি লওঁ অকমান নিমখ আগতো নিমখ দি আছে এতিয়া অকমানহে দিছো আৰু লগতে ব্ল্যাক পেপাৰ অকমান দিছো বন্ধুসকল মেক্ৰেল ফিছ স্যান্ডউইচৰ মছলা ৰেডি হৈ গল বন্ধুসকল স্যান্ডউইচ ব্ৰেড বজাৰ পৰা কিনিছিলো মই এটা এক সাইডত বাটাৰ অকমান এড কৰি দিম মানে টস কৰিব লাগিব যে সো বাটাৰ অলপ এড কৰি লওঁ এতিয়া এড কৰি দিম বনাই থোৱা মেক্ৰেল ফিছৰ মছলা কিনি
চেণ্ডউইচ হৈ গ'ল ওপৰত কভাৰ কৰি ল'ম এতিয়া এনেকৈও খাব পাৰিব এই টাৱাখন গৰম কৰি ল'লোঁ ইয়াতে চেণ্ডউইচটো দিওঁ মানে অলপ টছ কৰি লওঁ 2 মিনিট টছ কৰিলে হৈ যাব এতিয়া এইটো সাইড হৈ গ'ল এতিয়া উল্টাই দিম আকৌ সেম এনেকৈ 2 মিনিট মান টছ কৰি লওঁ বন্ধুসকল মেক্ৰেল ফিছৰ চেণ্ডউইচ ৰেডি হৈ গ'ল এতিয়া গেছৰ ফ্লেম অফ কৰি দিম আৰু আজিৰ ৰেচিপি ইমানেই বন্ধুসকল ৰেচিপিটো বনাই চাব যদি ভাল লাগিলে কমেন্ট এটা কৰি দিব আপুনি যদি মোৰ চেনেলত নতুন হয় এতিয়া সাবস্ক্ৰাইব কৰি দিয়ক আৰু লগতে শেয়াৰ কৰি দিয়ক আজিৰ ভিডিঅ' ইমানেই আকৌ লগ পাম নেক্সট ভিডিঅ'ত ধন্যবাদ